কৃষ্ণ জয় হৰি বনা প্ৰভু ভগৱন্তই কৈছে ঠাণ্ডা দিনত ঠাণ্ডা লাগে গৰম দিনত গৰম উঠে মাকৰ ভয়ত কেঁচুৱাই কান্দে জালুকবাৰীত জালুক নাই গুৱাহাটীত হাতী নাই কে পি শিখৰ অসমৰ ৰাইজে খায় আৰু কৈছে বোলে ৰাম লক্ষ্মণ ককাই ভাই গৰম দিনত জেকেটৰ প্ৰয়োজন নাই এ চি ফেনৰ পাৱাৰ বাঢ়ি যায় আনফালে আকৌ মানৱন্তৰ ধাৰণা গাহৰি খাবলৈ পইচা লগে পইচা নহলে একো কামত নাহে বোলে ইয়াকে কৈ সেই ক্ষ দিগন্ত বৰুৱা অৰ্থাৎ এই মহাজনৰ সৰু আশীৰ্বাদী সমাপ্ত ঘটাইছে ইয়াকে কৈ বোলে কৃষ্ণ জ বৰুৱা শিক্ষকে গতিকে আশীৰ্বাদটো লোৱাৰ পাছত আহক আমি এতিয়া ফেচবুক কিমান ভয়ংকৰ তাৰ বিষয়ে জানো ফেচবুক কিমান ভয়ংকৰ পুত্ৰ শইকীয়ালে ৰাঘৱ ডাঙৰীয়াই ভুলবশতঃ পলুৱাই লৈ আনিলে জীয়েক যদি ভুলবশতঃ পলাই গল তিনিটা সন্তান থকা বৰদলৈ কাৰোবাক বিয়া পাতিছে হৈ থাকিব পাঁচটা সন্তান থকা মতালৈ গৈছে ন প্ৰব্লেম কিন্তু এইবোৰৰ লগত যে ফেচবোৰ বহুত ভয়ংকৰ তাৰ লগত কি সম্পৰ্ক আছে ঘৰৰ পৰা চুৰ হৈ গল আৰু তাৰ একমাত্ৰ কাৰণ আছিল বেলেগ ধৰণৰচোন কাহিনীটো বুজাই কচোন বুজাই ক তাকে তাকে আছা আজিকালি ছ'চিয়েল মিডিয়াৰ যুগ সেই ঘৰৰ দাদাজনে বনাই ফেচবুকত মিনি ব্লগ দুদিনমানৰ আগতে দাদাজনে সিহঁতৰ ঘৰখনৰ সুন্দৰ ভিডিঅ' এটা বনাই কিনে আপলোড কৰিলে

মানে কেনেকুৱা ওলোটা কেতিয়া বাৰে ফা আমি লিখুটা অকনমান কিবাটা মিষ্টেক হৈ পৰে জাম লিখিলে গাম হৈ পৰে খাম লিখিলে জাম হৈ পৰে হয় না ফা কেতিয়া বা তেনে কোৱা ও এটো কেতিয়া বা হয় ঘৰ জডি লেখু পৰ উলা যায় তেনে কোৱা হয় তো হে ঠিক তেনে কোৱা হল লিখিছে আফগানিস্তান হৈ পৰিল পাকিস্তান লিখিছে আফগানিস্তান ক্রিকেট খাব লাগিব খা বাপেকে লগত চাই চাই আয়ো লিখিছিলো আফগানিস্তান হৈ আছে পাকিস্তান উপায় নাই এতিয়া তেখেত জেলত ও তো বুজালো এতিয়া পুলিচে নুবুজে বাপেকে ৰাম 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 হে কব লগা হৈছে কি কব গতিকে যদি

দে দে হ'ব দে বাই বাই ন